নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো যোৰহাটৰ আৰ্মি পাব্লিক স্কুলত খালী হোৱা পিজিটি, টিজিটি, ক্লাৰ্ক, আইটি সুপাৰভাইজাৰ, পেৰামেডিক্স, গ্ৰুপ ডি, ষ্টাফ নাৰ্ছ আদি বহুতো পদৰ সম্পৰ্কত। এই পদবোৰৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কেতিয়া ইণ্টাৰভিউ হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ইয়াৰ লগতে অসমৰ বিশেষভাৱে ONGC নাজিৰাটো পিজিটি, টিজিটি আৰু অন্যান্য ষ্টাফৰ পদ খালী হৈছে, তাৰ লগতে নিউ বঙাইগাঁৱতো খালী হৈছে, সেই সম্পৰ্কেও আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। আৰ্মি পাব্লিক স্কুলত খালী হোৱা এই পদসমূহৰ বাবে আপোনালোকে অফলাইনত এপ্লাই কৰিব লাগিব আৰু পদ অনুযায়ী এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি চাই লওক। পিজিটি টিচাৰ ফিজিক্স, কেমেষ্ট্ৰি, পলিটিকেল চায়েন্স, সাইকোলজি, ফিজিকেল এডুকেশ্যন আৰু IP। কোৱালিফিকেশ্যন হ'ল পোষ্ট গ্ৰেজুৱেট ইন ৰেলিভেণ্ট ছাবজেক্ট এণ্ড BEd। নেক্সট আহিলে নেম অফ পোষ্ট টিজিটি টিচাৰ ছ'চিয়েল চায়েন্স আৰু PET IP। ইয়াত কোৱালিফিকেশ্যন হ'ব লাগিব গ্ৰেজুৱেট ৰেলিভেণ্ট ছাবজেক্ট এণ্ড BEd। নেক্সট আহিলে PRT কম্পিউটাৰ কোৱালিফিকেশ্যন BCA, BE, BTech কম্পিউটাৰ চায়েন্স, গ্ৰেজুৱেট ইন কম্পিউটাৰ চায়েন্স। নেক্সট আহিলে PRT ইংলিছ, হিন্দী, EVS কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন উইথ 2 years ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন অৰ BEd। নেম অফ পোষ্ট ফিজিকেল ট্ৰেইনাৰৰ BPED, DPED বা 10+2 উইথ ডিপ্ল'মা ইন যোগা এণ্ড টাইকোৱাণ্ডো। নেক্সট আহিলে হেড ক্লাৰ্কৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব আৰু 5ৰ পৰা 10 years এক্সপিৰিয়েঞ্চ থাকিব লাগিব অফিচ মেনেজমেণ্টৰ ওপৰত। নেম অফ পোষ্ট LDCৰ বাবে গ্ৰেজুৱেট হ'লেই হ'ব যিকোনো ষ্ট্ৰীমৰ। 10 years অফ ছাৰ্ভিচ এজ এ ক্লাৰ্ক, কম্পিউটাৰ লিটাৰেট হ'ব লাগিব। নেক্সট আহিলে IT ছুপাৰভাইজাৰ পদৰ বাবে এডভান্স ডিপ্ল'মা অৰ ডিপ্ল'মা ইন কম্পিউটিং এণ্ড হাৰ্ডৱেৰ উইথ দ্য নলেজ এণ্ড এটলিষ্ট 2 অফ দ্য ফলোয়িং নেটৱৰ্কিং অন লেণ্ড এডমিনিষ্ট্ৰেশ্যন অৰ অপাৰেটিং ছিষ্টেম, এইখিনি থাকিব লাগিব। নেক্সট আহিলে স্পেচিয়েল এডুকেটৰৰ বাবে গ্ৰেজুৱেশ্যন হ'ব লাগিব উইথ BEd অৰ BEd জেনেৰেল উইথ 1 year ডিপ্ল'মা ইন স্পেচিয়েল এডুকেশ্যন। নেক্সট আহিলে ক্ৰাফ্ট ট্ৰেইনাৰ 12 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। লোকেল ক্ৰাফ্ট ৱৰ্ক, উড, বেম্বো ক্ৰাফ্ট, মাস্ক মেকিং, পটাৰী এইবিলাকৰ ওপৰত এক্সপাৰ্ট হ'ব লাগিব। নেক্সট আহিলে ছায়েন্স লেব এটেণ্ডেণ্টৰ বাবে ছায়েন্সত 12 পাছ হ'লে আৰু কম্পিউটাৰ লিটাৰেট হ'লে এপ্লাই কৰিব পাৰিব। মিউজিক টিচাৰৰ ইনষ্ট্ৰুমেণ্টেল কোৱালিফিকেশ্যন লাগিব B মিউজিক আৰু M মিউজিক। নেক্সট আহিলে পেৰামেডিক্সৰ 12 পাছ হ'লে আপুনি এপ্লাই কৰিব পাৰিব আৰু ডিপ্ল'মা থাকিব লাগিব নাৰ্ছিঙৰ, 5 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু গ্ৰুপ ডিৰ ষ্টাফৰ পোষ্টটো ওলাইছে, কেজুৱেল পোষ্ট এইবিলাক হাউচকিপিং ষ্টাফ আৰু চাফাই কৰ্মচাৰী, গাৰ্ডেনাৰ এইসকলৰ বাবে মিনিমাম কোৱালিফিকেশ্যন থাকিব লাগে 10 পাছ। এই পদসমূহৰ বাবে এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব? যদি আপোনালোকে পদসমূহৰ বাবে এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে আৰ্মি স্কুলৰ যি প্ৰেছক্ৰাইব ফৰ্মেট আছে, যিটো ফৰ্মেট আপোনালোকে https://apjorhat.organization গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। সেই এপ্লিকেশ্যন ফৰ্মেটটো লৈ প্ৰিন্সিপাল আৰ্মি পাব্লিক স্কুল যোৰহাট, চৰাইবাহী মিলিটেৰী ষ্টেচন, PO চৰাইবাহী, ডিষ্ট্ৰিক্ট যোৰহাট আৰু পিন নম্বৰ 785616ত আপোনালোকে এপ্লিকেশ্যনখন পঠাব লাগিব। আৰু আপোনালোকে এই এপ্লিকেশ্যন পঠিয়াব লাগিব 10 মাৰ্চৰ ভিতৰত। 10 মাৰ্চ হ'ল লাষ্ট ডেট। নেক্সট চাওক, কেন্দ্ৰীয় বিদ্যালয় ONGC নাজিৰাটো বহুতো পদ খালী হৈছে। এই পদসমূহ হ'ল PGT, TGT, PRT আৰু মিছেলচেনিয়াছ টিচাৰ্ছ অন কণ্ট্ৰেকচুৱেল বেচিছ। এই পদসমূহ হ'ল PGTৰ বাবে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি, মেথছ, ইংলিছ, হিন্দী, জিঅ'গ্ৰাফী, হিষ্ট্ৰী, পলিটিকেল চায়েন্স, ইকনমিক্স, কম্পিউটাৰ চায়েন্স। TGTৰ বাবে ছায়েন্স, ছ'চিয়েল ষ্টাডিজ, ইংলিছ, হিন্দী, মেথছ, সংস্কৃত, আছামিজ। PRTৰ বাবে প্ৰাইমেৰী টিচাৰ্ছ, মিছেলচেনিয়াছ টিচাৰ্ছ, কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ, স্পেচিয়েল এডুকেটৰ, কাউন্সেলৰ এণ্ড যোগা কোচ। এইখিনি পদৰ বাবে আপোনালোকে যদি আবেদন কৰিব খোজে তেতিয়াহ'লে ONGC যিখন নটিফিকেশ্যন, সেই নটিফিকেশ্যনখনত আপোনালোকে কোৱালিফিকেশ্যনখিনি চাই ল'ব পাৰিব। বিশেষকৈ ইয়াতো আপোনালোকক একেখিনি কোৱালিফিকেশ্যনেই হয়, গতিকে BEd থাকিবই লাগিব আপোনালোকে এপ্লাই কৰিবৰ বাবে। আৰু নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ আপোনালোকে চাব পাৰে। এই পদসমূহৰ চিলেকশ্যন প্ৰচিডিঅ'ৰটো আচলতে আপোনালোকে 9 মাৰ্চত ৱাক ইন ইণ্টাৰভিউ হ'ব আৰু 9 মাৰ্চত গৈ আপোনালোকে ONGCৰ
নাজিৰাৰ যি কেন্দ্ৰীয় বিদ্যালয় তাত আপোনালোকে 9টা বজাৰ পৰা 3টা বজাৰ ভিতৰত আপোনালোকে ইণ্টাৰভিউ দিব পাৰিব। গতিকে আপোনালোকে 9 মাৰ্চৰ দিনা ইণ্টাৰভিউৰ বাবে যাব লাগিব সকলো অৰিজিনেল ডকুমেণ্টছ লৈ। নেক্সট, কেন্দ্ৰীয় বিদ্যালয় নিউ বঙাইগাঁৱতো বহুতো টিচাৰৰ পোষ্ট খালী হৈছে। এই পোষ্টসমূহ আপোনালোকে চাওক, PGT হিন্দী, ইংলিছ, মেথমেটিক্স, বায়'লজি, ফিজিক্স, কেমেষ্ট্ৰি, কম্পিউটাৰ চায়েন্স, ইকনমিক্স, কমাৰ্চ, জিঅ'গ্ৰাফী এণ্ড হিষ্ট্ৰী। TGTৰ বাবে হিন্দী, ইংলিছ, মেথমেটিক্স, চায়েন্স, ছ'চিয়েল চায়েন্স, সংস্কৃত। PRT আৰু আছামিজ লেংগুৱেজ টিচাৰ, কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ, যোগা কোচ, নেক্সট কাউন্সিলৰ, ডক্টৰ, নাৰ্ছ, আৰ্ট ক্ৰাফ্ট কোচ, গেমছ কোচ, ডেন্স এণ্ড মিউজিক কোচ হ'ব। 22 তাৰিখৰ পৰা 24 তাৰিখৰ ভিতৰত ইয়াত ৱাক ইন ইণ্টাৰভিউ হ'ব আৰু আপোনালোকে অৰিজিনেল ডকুমেণ্টছ লৈ এই ইণ্টাৰভিউত উপস্থিত থাকিব লাগিব। যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে যিখন অফিচিয়েল নটিফিকেশ্যন সেই নটিফিকেশ্যনকেইখন ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব আৰু আপোনালোকে নিৰ্দিষ্ট দিনত গৈ ইণ্টাৰভিউত এটেণ্ড হ'ব পাৰিব। আজিৰ ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।